যিহেতু আজি 31st হয় সেইটো কাৰণে আকৌ ভিডিঅ'টো বনাইছোঁ যে মোৰ কথাটো কওঁতে ভুল হৈ গ'ল ফুল এপাহ ফুলিছে ফুল এপাহ য'ৰ পৰা তুলি পিনি কেনেকুৱা লাগে দেখিবলৈ আৰু মই এফালৰ পৰা দেখি আছোঁ বাৰীত কুকুৰা সোমাই পিনি গোটেই ফুল মানে ফচি আছে মাও বেমাৰী ঘৰ আৰু চিঙো বাৰিকা লাই চাক বাৰিকা লাই অথনিৰপৰা ভাবি আছোঁ মই ব্লগ ষ্টাৰ্ট কৰিম কৰিমকৈ মই কৰিবই পৰা নাই যিহেতু আজি 31st হয় তো বেয়া নাপাব মোৰ মাইকটো হিলি গ'ল মানে মই অকণমান ছেটিং কৰোঁতে মাইকটো হিলি গ'লগৈ তাৰপিছৰ পৰা ছাউণ্ডটো নোহোৱা হৈ থাকিলে মই এতিয়া এডিট কৰিব লওঁতেহে গম পাইছোঁ যে মোৰ মাতটো নাই ওলোৱা আৰু এতিয়া মোৰ নিজলৈ বেয়া লাগিছে কাৰণ মই গম নোপোৱাৰ কাৰণে পেট পেটাই আছিলোঁ ইমানখিনি বকিলোঁ মই আপোনালোকৰ কাৰণে কিন্তু সেইকেইটা আৰু এতিয়া কাটি দিব লগা হৈছে কাৰণ মাতে ওলোৱা নাই তুলিব যাওঁ মানে কি মই ভিতৰত মানে মই ব্লগিং কৰি আছিলোঁ মায়ে মই মানে কৈ আছিলোঁ যে লাইশাক কি কৰিব যাওঁ ছিঙিব যাওঁ ন মই মানে কিবা ভুলকৈ কৈ আছিলোঁ মায়ে কৈছে লাইশাক কি এনেকৈ হেৰি কৰিব যায় নেকি অঁ লাইশাক বিচাৰিব যাওঁ বুলি কৈছোঁ মায়ে কৈছে ঢেকীয়া বিচৰাৰ নিচিনা লাইশাক বিচাৰিব যায় নেকি লাইশাক তুলিবহে যায় আকৌ ক'লোঁ ফুল এটা ফুলিলে বুলি ক'লোঁ মায়ে কৈছে ফুল এটা ফুলে নেকি ফুল এপাহ ফুলে তো সেইটোৱে মানে মোৰ মানে মায়ে মই কথাটো কওঁতে মায়ে পাছতকৈ কয় মানে এইটো এনেকুৱা ভুল কৰিলে এইটো তেনেকুৱা ভুল কৰিলা সেইটো কাৰণে আকৌ ভিডিঅ'টো বনাইছোঁ যে মোৰ কথাটো কওঁতে ভুল হৈ গ'ল শুধৰাই ল'ব নিজে নিজে ফুলপাহটো দেখুৱাই লওঁ হৈছেনে এতিয়া ফুলপাহ মই একচুৱেলি ব্ৰাইটনেছটো কমি আছিলে এতিয়া মই দেখাই নাই কিমানটো পোহৰত দেখিছে ফুল এপাহ ফুলিছে ফুল এপাহ আকৌ মোক ভিতৰৰ পৰা কমেণ্ট কৰি আছে তো সেয়াই ফুল এপাহ ফুলিছে আমাৰ ঘৰত নাৰ্চাৰীৰ পৰা অনা ফুল তো এতিয়া ভিডিঅ'টো ইয়াতে সামৰি দিছোঁ দেই চাইছোঁ অকণমান য'ৰ পৰা তুলি পিনি কেনেকুৱা লাগে দেখিবলৈ বাৰু হ'ব কেমেৰামেন আহোঁতে যদি হাতত মোৰ ফোনটো থাকে তেনেহ'লে মই তুলি আছোঁ ই চুঙা আনিম বুলি কৈছে আৰু পুৰিবৰ কাৰণে মাংস লৈ আহিব সি অহা সময়খিনি দেখোঁ মানে সি কৈছে 7টা বজাত পামহি বুলি কৈছে এতিয়া 7টা বজাত পায়হি নে নাই সেইটো চাম আৰু মই এফালৰ পৰা দেখি আছোঁ বাৰীত কুকুৰা সোমাই পিনি গোটেই ফুল মানে খচি আছে ফুলৰ গুৰিকেইটা খচি আছে তাতে খেদাই মেলি লওঁ তলোঁগে চিঙোঁগে কওঁগে আৰু আৰু পাক আমাৰ বাৰীটো দেখিলে হাঁহিয়ে উঠিব কৰোঁতা মানুহ নাই পাপা আৰু পাপাও বেমাৰী আমাৰ মাও বেমাৰী ঘৰ আৰু আজিৰ দিনত বেমাৰী কৰি নাথাকিবা বোলে পাপাও সুস্থ আমাৰ মাও সুস্থ ময়ো সুস্থ সেইটো কাৰণে আমাৰ কৰিব লগা বাৰীত মানে কাম কৰিব লগা মানুহ নাই সুস্থৰ কাৰণে কাম কৰিব লগা বাৰীত মানুহ নাই বুজি লওক আৰু মায়ে কৈছে আজিৰ দিনটোত বেমাৰী বেমাৰী কৰি নাথাকিবা বোলো এইফালে আমাৰ ওচৰৰ ভণ্টিজনী দেখুৱাইছিলে তাহাঁতৰ ঘৰ কোৱাটাৰ কোৱাটাৰ ঘৰ নহয় একচুৱেলি কোৱাটাৰ লাই শাক এতিয়া লাই শাক ছিঙো লাই শাক ছিঙি লওঁ এফালে মই ৰোৱা মটৰো আছে দেই এফালে মই ৰোৱা মটৰ যেতিয়া লাগিব ডাঙৰ হ'ব লাগিব তেতিয়া মই দেখুৱাম কুকুৰাকেইটা আগফালৰ পৰা খেদিলোঁ ইয়াত পালেহি আকৌ আপোনালোকে চুঙা তেনেকৈ মাংস পুৰি তাতে লাইশাক দি খাই পাইছেনে মই কিন্তু আজিলৈকে পোৱা নাই কেমেৰামেনে ক'ত ইউটিউবত দেখিলে বোলে তো সেইটো কাৰণে খাবলৈ মন গৈছে বুলি মানে খাম বুলি ক'লে এনেকৈ চাওঁচোন কেনেকৈনো পুৰে বাৰিকা লাই চাক বাৰিকা লাই চাক আমি থোৰা টান হৈ গিয়া হে ভিডিঅ'ৰ বেকগ্ৰাউণ্ডটো ইমানে ধুনীয়া উঠিছে ন কোনফালৰ পৰা উঠাওঁ নিচিনা লাগিছে মই পিছফালৰ পৰা দেখুৱাইছোঁ আমাৰ বাৰী বাৰী বুলিবলৈ একো নাই জাষ্ট মটৰ ৰুইছোঁ মই ৰুইছোঁ মটৰ মাহঁতে ৰুইছিলে পাৰ চৰাই খাই পেলালে মই ৰুইছোঁ মটৰ আৰু এইফালে ওলকবি আৰু বান্ধাকবি ৰুইছে তো সেইকেইটা মই দেখুৱাইছোঁ উতনুৱা তো ইয়াতো আমাৰ বাৰীটো উতনুৱা ঢেৰ আছে এইবোৰ ছিঙি মেলি যাওঁ আৰু এইফালে ধনিয়া ধনিয়া পাতা ধনিয়া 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 মায়ে ছিঙিলে বোলে বুটলিলে বোলে
এতিয়া মই ৰখাইছোঁ কি মই ভিডিঅ'টো পোষ্ট কৰিছোঁ কাৰণ মইতো আকৌ বন্ধ কৰিব লাগিব নহ'লে কুকুৰা সোমাব বাৰীটো বন্ধ কৰি ল'ব লাগিব আৰু নহ'লে কুকুৰা সোমাব আৰু সেইফালেও অকণমান কিবা কিবি আছে দেখুৱাব এইফালে মটৰ য'ত যিমান যি মটৰ আছে মই ৰুইছোঁ এইফালে পালেং শাক আছে ডাঙৰ হোৱা নাই এইফালে ওলকবি নে বান্ধাকবি কিবা এটা হয় আৰু এইফালে ভাতকেৰেলা গছ এটা উঠিছে এইফালে ধনিয়া ডাঙৰ হোৱা নাই আৰু এইফালে বিলাহী পুলি ওলাইছে পাচলি বাগিচা সৰু বাগিচা এইফালে ধনিয়া আৰু এইফালে চৰকাৰে দিয়া পানী টেপ আজিলৈকে পানী অহা নাই মানে পানী আহিছিলে এতিয়া এদিন দুদিন আহিলে তাৰপিছৰ পৰা পানী নহয় হৈ থাকিলে যেতিয়াৰ পৰা ভাবিলোঁ যে ফুলত পানী দিম বুলি তেতিয়াৰ পৰা পানী নহয় হৈ থাকিলে